Hello guys, welcome back again. My channel ole, mane Litika Putika channel ole. To aji mane Polakho logot aji ama gole. Enokwa khata rapper ejon aise mane nokobo aru. Ei to mane ji bostu pae mane ta upore rap gai die mane. To loi anuge batau pra robo. Wahia nai hoy Monday hoy bol sa ko. To man aise aise hai da hai da. Hai da. E palehi gida finally palehi. Finally, Palehi day. Monday, Baroki, okay. A rapper, high to Palehi. Tomane, Jagata, rap, one gun, a gun song, one idea, and a rap song, one idea. To Hunibo Pavotia Robo, Mohunas Robo Robo. Bitot Golom, Mane Bahir Bunman was at all of last time going by to all of Bitola, Abnakua. নতুন গাইছে তো ভাল কই নে জানিব দেখো এ হুমায় আ জেনে কলো মু লেটার রুম দুলকে মাটি দিছো মা ব বয়া দেব সেহাতে লো চালো দে চালো চালো এ মু রুম তো মানে আতি গেলে তে এখানে এহটো গেতে বহাই দিলাম তামনে তো ইয়াতে ভক অলপ সাপান তাপানি দিং তারপর কথা পাতি আছো নাকটো খুলি যাইছে নহয় নমস্কার বলে কলো আরে তো ফাইনালি ঘরত পালেহি তো দুটা মান কথা হুদি চাও মানে তোমার ঘর তো কত ইমান জৈবিক খোৱাতে ইয়াৰ ঘৰ কিন্তু মই আজিলৈকে জনা নাছিল ইমান যে ধুনিয়া ৰাপাৰজন আছে আমাৰ জৈবিক খোৱাতে তো আজি ফাইনালি আমাৰ ঘৰলৈ আহিছে তো অলপ মানে কিবা কিবি খোৱাব চাব দিব লাগিব ন ইমান ভাল গায় মই আপোনালোকে শুনিলে ভকুৱাই যাব তাৰমানে তো এনেই এতিয়া যে আমাৰ ঘৰলৈ আহিলা তাৰমানে আমাৰ ঘৰলৈ আহিলি মই বেয়া নাপাব দেই আমাৰ ঘৰলৈ আহিলো বোলে এটা তাৰ ওপৰত কিবা এটা গাড়ী পাই মানে এলাইন মান পাৰিম কেলৈ বনাই মেলি গাড়ী মই ৰুমত যাওঁ আকৌ ন তো বলক ৰুমতে ইয়াত বোলে অলপ চাউণ্ডটো দুৱেলে যায়গে তো ৰুমতে অলপ বক্স চক্স লগাই পিনি মানে তো এইকেইটা বক্স দিয়াৰ কাৰণে একদম আনি থৈছোঁ মানে সেইকেইটাত বজাম ধুম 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 আৰু খৰিব পাব একদম মজা তো এতিয়া আমাৰ ঘৰলৈ আহিলে তাৰ ওপৰত বোলে এটা গান বনাব আমাৰ ঘৰলৈ অহাৰ ওপৰতো গান বনাব জমনিয়ে গাই দিওঁ দেই অঁ জমনি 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 অলমান জমনি অলমান কমেডি নেকি অঁ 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 মই পালোহি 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 মই এলেনৰ ঘৰটো বিচাৰি পালোহি মই পালোহি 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 মই এলেনৰ ঘৰটো বিচাৰি পালোহি হয় মই চলালে স্কুটি পলাখে পাছলৈ মই যে উঠিলোঁ দোকানৰ পৰা মই অলমৰ কাষতে এলেঙৰ দূৰতে দেখিলোঁ দূৰৰে পৰা মই মাতটো দি দিলোঁ অঁ আছা নেকি পাছতে লাগিলে লেঠা মানতে কৈ দিলে আহানো বেটা এয়ালে বহা চাহটো খোৱা কোনে ক'লে জানে এলেনৰ মাকে ক'লে আকৌ ও মাই গড মোক ঘৰলৈ অহাখিনিও ই গাই দিলে এবাৰ বোলে গাব বোলে চাহ চাহ দিম ন তো সেই চাহ খোৱাবতো গাব বোলে কি গাব আপোনালোকে মানে যি কয় এইটোৰ ওপৰতে গাই দিব মানে এনেকুৱা খাটা চাহ আপোনাৰ লগতে মেৰি গ'ল বিস্কুটো আনিছে আনিছে চাহ লগতে তুমি খাই দিলা যে অলপ বন্ধ কৰ অলপ বন্ধ কৰ অলপ চাহ চাহ খাই লওঁ চাহ খোৱাবলৈ বনাইছে কি কওঁ আৰু নকওঁ আৰু মানে ক'বলৈ কথাই নাই মানে লাষ্টত বোলে ৰ'ব এতিয়া মোৰ চেনেলটো বোলে ছাবস্ক্ৰাইব কৰিবলৈ সেইটো ক'ব বোলে এতিয়া ৰ'ব গানৰ ওপৰত ক'ব ৰেপ ৰেপ চাওঁ বোলা সেই ল'ৰাটো আপোনালোকে এটা কথা ভাবিব পাৰে ই মানে ঘৰতে মুখস্থ কৰি আহিছে নেকি গানটো সেনেকুৱা নহয় একদম লাইভ মানে একদম যি গাব কৈ দিওঁ সেইটোৱে গাই দিয়ে একদম জেগাত গাইছে একদম গানটোৰ লগে লগে গানটো ভাবি ভাবি গাই থাকে ৱাও তো ৰ'ব অলপ নিজৰ মতে গান গাব দিছোঁ মই কিবা এটা কাম কৰি আহোগৈ বাহিৰৰ পৰা অ' মাই গড এনেকুৱা বেয়া পাৰ্টি চলাইছে নহয় চাওক মানে এতিয়া চাওক পিকনিক খাবলৈ যোৱাৰ ওপৰত বনাই আছে গান এটা একদম ডাইৰেক্ট মানে গানটো বনাই আছে গাই আছে মানে গাই আছে বনাই আছে সেইটোৱে তাৰমানে গৈ থাকোঁতে গাই থাকোঁতে বনাই থাকে তাৰমানে আমি গুজা নলে যাম
আমি লগত নিমি মাল লগত মাল খাম আৰু পিছে নাচি নাচি যাম পিছে নাচি নাচি যাম আৰু বেলেগক নচুৱাব পিছৰ ডালে পিছে ৰেপ মাৰি যাম আমি মাৰি মাৰি যাম আমি ৰেপ মাৰি যাম মালৰে নুনিচাতে মোক উঠাব পাগল কৰি দিব মানে এইকেইটা হ'লেও শুই লৈছে একদম মানে নক'ব আৰু এই পাগলাই কৈ দিছে মোক মানে ভাগৰ লাগি অৱস্থা নাইকিয়া কাৰণ চাওক না শুনক না কেনেকুৱাটোকে গানটো গায় কেনেকুৱাটোকে নাচিব মন যাব আপোনালোকৰ মানে এই পাগলা হৈ যাব ইয়াৰ চেনেলৰ লিংকটো ডেছক্ৰিপশ্যনত দি দিম ছাবস্ক্ৰাইব কৰিবগৈ আকৌ আপোনালোকে মানে ভাবিব পাৰে ই এনেকৈ মানে কেনেকৈ গায় কেনেকৈ গাব পাৰে মানে কেনেকৈ সম্ভৱ ই মানে যে সেই এদিনতে এই ৰেপ ছিংগাৰ বনি যোৱা নাই ই মানে যে সেই 5-6 বছৰ আগৰ পৰাই মানে যেতিয়া অসমত অসমীয়া ৰেপ ছঙে ওলোৱা নাছিলে তেতিয়াও বোলে ই মুখত বকবকাই থাকে ৰেপ যিকোনো বস্তু বোলে গালে সেই ৰাস্তা পালে খোজকাঢ়িলে বোলে ৰেপ ষ্টাইলতে গায় তো এইটো কি এইটো কি এইটো এনেকুৱা এইটো এনেকুৱা মানে এনেকৈ এনেকৈ মানে ইয়াৰ বিকাশ হ'ল তাৰমানে ইয়াৰ কাহিনীটো এনেকেই তো বহুত গান শুনিলোঁ এতিয়া যায়গৈ হেনুই তো যোৱাৰ আগতে বোলে মোৰ চেনেলটো কথাও কিবা এটা কৈ থৈ যায় মানে গাই থৈ যায় কৈ দে কৈ দে দেৰি নাই হয় ন কৈ দে কৈ দে প্লিজ দবাই দে দবাই দে ছাবস্ক্ৰাইব বটনটো দবাই দে সেই সেনেকৈ কৰা দেই ছাবস্ক্ৰাইব বাই বাই তো দেখিলে তো দবাই দে দবাই দে দবাই দে ছাবস্ক্ৰাইব বটনটো দবাই দে লগতে লাইকটো কৰি দে তো দেখিলে আজি আমাৰ ঘৰত ইমান ধুনীয়াকৈ ৰেপ ছং গোৱা মানুহ এজন আহিলে আৰু তাৰ পৰা ময়ো এটা ৰেপ ছং শিকি ল'লোঁ আৰু সেনেকুৱা এটা ৰেপ ছং মই 20,000 ছাবস্ক্ৰাইবাৰ হ'লে গাই শুনাম আপোনালোককো আৰু আপোনালোকে চাই ভাল পাব নিশ্চয় তো হ'ব আজি ভিডিঅ'টো ইমানে ভিডিঅ'টো যদি ভাল লাগিলে কিবা কৈ দিব আৰু তাৰ চেনেলৰ লিংকটো মই ডেছক্ৰিপশ্যনত দি দিম অ'কে তো আজিলৈ বাই বাই